वेलकम बैक टू पूर्णिमार फानी किचेनले आपनालोकर सकलोरे स्वागतम। मैं आज बनाम कनी दी पनीर। आमी तीनटा मानुह तो मैं तीनटा कनी लैसु बयल करी और इते लैसु दुटा तीनिटा आलू। तो मैं प्रथमते कनीटो एनेके काटि लम। काटि पेले कुहुमটো এইদৰে गुचाई दिम। এইদৰে পনীৰৰ নিচিনা ধুনীয়াকৈ কাটি লম। आलुखिनिও ঠিক এইদৰে পনীৰৰ নিচিনা সৰু সৰু কৰি এনেকৈ চপিং কৰি ল'ম, যাতে ঠিক পনীৰৰ নিচিনাই হয়। তো আমাৰ কণী দি পনীৰখিনি কাটা হৈ গ'ল অলৰেডি, দেখাই পাইছে খুব ধুনীয়াকৈ। আৰু আলুখিনিও কাটা হৈ গৈছে। আৰু এতে মই আদা নহৰু জলকীয়া পিঁয়াজ একলগত পিচি লৈছোঁ। এতিয়া মই কেৰাহীটো বহাই দিলোঁ। কেৰাহীত দিলোঁ মিঠাতেল। এতিয়া প্ৰথমতে মই পনীৰখিনি ভাজি ল'ম। দি দিছোঁ অকণমান হালধি, দি দিছোঁ অকণমান নিমখ। আলহী আহিলে এনেকৈ বনাই খুৱাব পাৰি, তেতিয়া কণী নে পনীৰ একো ধৰিব নোৱাৰিব। আৰু খাবলৈ টেষ্টি হয় ভালকৈ বনালে। যিহেতু আছলি পনীৰ নহয়, সেইকাৰণে ভালকৈ ধুনীয়া কৰি আগতে কণীখিনি ভাজি ল'ব লাগিব। তো আমাৰ পনীৰখিনি ভাজা হৈ গ'ল। এতিয়া মই দি দিলোঁ পিঠা মছলাখিনি। দি দিছোঁ মই জিৰা গুড়ি, ধনিয়া গুড়ি, কাশ্মীৰী চিলি পাউডাৰ। দি দিছোঁ অকণমান হালধি। কেতিয়াবা আমাৰ কি হয়, পনীৰ খাব মন যায়, কিন্তু পনীৰটো নাথাকে এনি টাইম। তো কণী দিও পনীৰ বনাব পাৰি। মনত সান্তনা দিব পাৰি আৰু যে পনীৰ খাইছোঁ, কিন্তু পনীৰৰ নিচিনাটো নহয়। দিলোঁ অকণমান পানী মছলাখিনি ভাজা যোৱাৰ কাৰণে।
তো আমার মশলাখিনি ভাজা হয়ে গেল, দিয়ে দিল আলুখিনি, বয়েল করা আলুখিনি। দিচ্ছি সবজি অনুযায়ী নিমখ। ভাজা হয়েছে, ও আলুখিনি ভাজা হয়েছে, হয়ে গেল। এটা দি দিম 2টা ঠিকছি থকা এলাচি, ফেন টকা দিয়ে দিম সবজি অনুযায়ী পানি। হয়েছে, দেখাই পাইছে, ধুনীয়া বুৰবুৰি নিচিনা উঠিছে। এতিয়া মই দি দিম পনীৰখিনি। আপোনালোকেও এনেকৈ ঘৰত বনাই চাবচোন, তামাম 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 টেষ্টি, তামাম টেষ্টি। তো হৈ আছে চব্জিখিনি। তো আমাৰ পনীৰখিনি হৈ গৈছে অলৰেডি। আপোনালোকে কেতিয়াবা ঘৰত বনাই চাব, কেতিয়াবা মানে কি কালিয়ে বনাই চাব, তামাম টেষ্টি। আমি মাজে মাজে খায়ে থাকোঁ এনেকুৱা। তো আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পাইছে, লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, কমেণ্ট কৰিব, লগতে কমেণ্ট কৰি জনাব ভিডিঅ'টো চাই কেনেকুৱা লাগিলে। থেংক ইউ।